solve them, cause you always in drama. It's alarming, it's alarming. Girl, I just need clarity. Can you just let me breathe? Oh, I don't wanna let you in, but it's too late. So hello guys, I will not write a video like me. And today, the video tomorrow, tell you about some cool stuff. I mean, sensor tomorrow, keep that away. I mean, stand up, hello, I mean, stand up, down, only, see, I go. Then guys, start to nail it. Yeah, knowledge, sir, I mean. So, okay. আজি মানে ডাইৰেক্ট ভিডিঅটো ডেলিভাৰ ব্যৱস্থা কৰিলোঁ কেলেকি মানে এতিয়া মই গৈ আছোঁ পূৰ্ণিমা গ্ৰাফিক জোন, তাৰপিছত তাৰপৰা মানে তাত গোটেই ল'ৰাখিনি আছে মানে, তো আজি ক'ৰবাত যাম বুলি ভাবিছোঁ, ক'ত যাম এতিয়ালৈকে সেইটো ডিচাইড হোৱা নাই, তো যাম ক'ৰবাত এতিয়ালৈকে চিয়'ৰ হোৱা নাই, মানে প্ৰথমতে গৈ লওঁ, মানে ল'ৰাকেইটা এইকেইটাই গোটেইখিনি মানে ৰখিয়ে আছে ইয়াত, এই গাল ল'ৰা তো এতিয়া একজষ্টটো খুলি দিছোঁ, আজি মানে অকণমান উৎপাতটো দি দিম আৰু, বহুত দিন উৎপাতটো দিয়া নাই যে, সেইটো কাৰণে একজষ্টটো খুলি আছোঁ, RC390খনৰ একজষ্টটো খুলি দিম মানে এতিয়া ইয়াখন মানে বৰ বেয়া ফুটে কৈছোঁ নহয়, মানে অকল কিল চুইচটো অন অফ কৰি দিবই লাগে মানে, একদম ফটকাকতে ফুটে থাৰ্ড থাৰ্ড হৈ গ'ল, মই ইঞ্জিনটো BS4 হ'ব লাগিছিলে বে, ইঞ্জিনে যদি BS4 হোৱাহেঁতেন ন অবেয়া ফুটিলে কাম গেলা, তো হয়ে গেল আর খোল খাই গেল, তো গাইস এটা ওলাই দিছো, এখন একজস্ট খুলে দিল মানে দেখো পাইছে মাতটো কেনে চালি আন, এখন ইয়ার একজস্ট মানে থানাখন পার হওয়ার পিছত খুলিব বোলে পুলিশক লগাই দিব লাগিব, তো এটা আগে এটা আমি কত যাম বে নাজানো, এতিয়া ক'ত যাওঁ গৈ থাকোঁতে গম পাম আৰু ক'ত যাম, আমি মানে আধা ৰাস্তাতে গম পাম, ইয়াত তেলটো ভৰাই ল'লে ববে আমি মাৰিছিলে মানে, সেইটো কাৰণে তেলটো ভৰাই ল'লে, এতিয়া একজষ্ট লাহে ধীৰে খুলিছে, এতিয়া এইখনৰ ফুটন চাব বৰ বেয়া ফুটিব মানে, অকণ মানে থাপাটো থুপৰো কৰিব, এইটো চিটটো বেলেগ হয় নাই বনাইছে হয় নাই, সেইটো কাৰণে চ' এতিয়া আহি গ'লোঁ, ষ্টেণ্ড উঠাই লোৱা বে,
it's awful, cause you always in drama. It's alarming, it's alarming. So guys, thank you for watching. I'm going to see you in the next video. জেগাটো মানে মই আজি প্ৰথমবাৰে আহিছোঁ মানে ক'ব গ'লে, কিন্তু মানে জেগাটো আল্টিমেট লাগিছে, কৈছোঁ নহয় ন' ৱৰ্ডছ ফৰ দিছ জেগা, কি কওঁ মানে জেগা, তাৰপিছত বাইক, তাৰপিছত আকৌ চাউণ্ড, মানে কি কওঁ মানে আল্টিমেট লাগিছে। কিন্তু অকল ৰাস্তাতে মানে অফ ৰোডিং টাইপ হৈ গৈছে, কিন্তু অফ ৰোডিং বাইক নহয় ন, সেইটো কাৰণে অকণমান বেয়া গৈছে আৰু, কিন্তু জেগাটো যে আল্টিমেট, অ' মাই গড, একেটাই যদি চাবলৈ জেগাটো কিন্তু বেয়া। দেখিছে এতিয়া আহি পাই গ'লে এনেকুৱা চালিয়া জেগাত, দেখিব পাইছে ইয়াত দুখন বাইক, মোৰ বাইকখন তাত আছে, চ' আহি গ'লোঁ আৰু। দেখিব পাইছে মোৰ চুলটো আজি অকণ মানে বেয়া হৈছে, ঠঙা ঠঙা লাগিছে চাগে, চুলটো আজি কাটিছিলোঁ মানে, কেনেকুৱা লাগিছে চুলটো কমেণ্ট কৰি জনাব মানে। এন চাওক জেগা, চাওক কি চালিয়া জেগা, কিন্তু ববেয়া গৰম লাগিছে, কিবা ক'বা নেকি অনুপম? আজি বাইকখন মানে তেল চেল খতম হৈ গৈছিলে ন, একদম পুৰা কি কোৱা মানে, আৰু এইটো যোগাৰ চাওক, যোগাৰ তাৰ চাৰ বান্ধি লৈছে মানে, চ' তাকে এন হেলমেটটো চাওক, হেলমেটটো মানে বৰ ঐ হেলমেটটো জিলিকিছে, বেয়া জিলিকিছে, এন চাওক ইয়াত কেনেকুৱা লাগিছে জেগাটো কমেণ্ট এটা কৰি দিব, এন বাইকখন কি বিশাল নে এন বাইকখনৰ মাতটো কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি দিব, এন জেগাটো আমি অকণ মানে ইয়াত ফটো চটো মাৰি লওঁ, ভিডিঅ' চিডিঅ' কৰি লওঁ, তাৰপিছত দেখা আছে আপোনালোকক। চাবিটো দিয়া আকৌ, চাবিটো নিদিয়া নেকি, এনেই কেছ ধৰিলোঁ, পৰিয়ে থাকিলে লাষ্টত দিয়াতে, চকাই আছে এতিয়া ওলাই দিছোঁ, এণ্ড মই এইখনে চলাম আৰু, মোৰ ফেভৰেট বাইক নিচিনা হৈ গৈছে এইখন, কোনখন বাইক ভাল লাগিছে তহঁতক, হে কোনখন ভাল লাগিছে, এইখন নে সেইখন ভাল লাগিছে, সেইখন কলাখন ভাল লাগিছে, থাক দেই বাই বাই। ভিউটো কিন্তু ভাল লাগিলে, কিন্তু অকল ৰ'দটো দি মাথাটো একদম বৰ বিষাই গ'ল মানে, কি কওঁ আৰু, সেইফালৰ পৰা ওলাই দিব পাৰি দেখোন, সেইফালৰ পৰা ওলাই দিওঁ ন,
Bye bye guys, I'll see you in the next video. Bye bye. And I'll see you in the next video. Bye bye.